मोर प्राणर प्राणर मोर गानर गानर मोर देह मोर प्रतिटो कामे मोर प्रतिटो चिंताय एई देहर बुकुत रसे हईस सोनवाली भविष्यतर सपन मोर जीवनर आहे आहे मोर यौवनर कोहे कोहे सेई सपनर कलरोल देखे देखे देख आसे एने बहु देखोर अरंगे दरंगे मई घूरीसु बहु बंधुर हते हाते हाथ धरी फुरीसु केतियाबा सागर पारत केतियाबा खेजूर तलत नतुबा पहाड़ तलित खंतेक जिराईसु बंधुर हते प्राण खुली प्राणर कथा पातीसु तार पासत আকু আরম্ভ করিছো নতুন যাত্রা এনে বহু যাত্রার শেষ মোর দেশ যার বুকুর ওমে মুখ দিছে ভালো পোয়ার আনন্দ যৌবনের প্রাচুর্য জীবনের নতুন অর্থ এই দেশর বাবে মই জিয়াই আছো এই দেশর বাবে মই জিয়াই থাকিবলৈ মরণ পণ করিছো রনুয়া বনুয়া হালুয়া এই সকলৰ মাজত মই আছো মোৰ দেহৰ বাবে অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছো জীৱনে মৰণে হয়নে সপোনে এই দেহৰ আহ্বান মই শুনিছো শত্ৰু মিত্ৰ সকলোকে মই চিনিছো সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছো শান্তির চৰাই জুৰিক আজলি ভৰাই মই দিছো ভৰালৰ এমুঠি ধান পৰাণৰ একুটি গান আৰু তোমাৰ একো নাই মোৰ দেহ মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ আদৰ্শৰ কঠিন পৰ্বত মূললৈ ধন্যবাদ।